মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম পিউৰিফিকেশ্যন অফ কলয়ডছ অৰ্থাৎ কলয়ডীয় কণাৰ বিশুদ্ধকৰণ। আমি কলয়ডীয় কণাবিলাকৰ সাধাৰণতে কি থাকে, কিছুমান অশুদ্ধি থাকে বা আমাৰ ইম্পিউৰিটিজ প্ৰেজেণ্ট থাকে। গতিকে ইম্পিউৰিটিজবিলাক আমি কলয়ডিয়েল কণাৰ পৰা বা কলয়ডিয়েল চলুশ্যনৰ পৰা আমি কেনেকুৱাকৈ আঁতৰ কৰিব পৰা যায়, তাৰ বাবে আমাৰ নাম্বাৰ 1 প্ৰচেছ আছে ডায়ালাইচিছ প্ৰচেছ অৰ্থাৎ অপহৰণ পদ্ধতি। এতিয়া অপহৰণ পদ্ধতিত কি হ'ব, এইবিলাক সাধাৰণতে চাৰ্জলেছ কলয়ডিয়েল পাৰ্টিকুলৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা যায়। যেতিয়া কলয়ডিয়েল পাৰ্টিকুলটো আমাৰ ইম্পিউৰিটিজ থাকিব, এই কলয়ডিয়েল পাৰ্টিকুলৰ মাজেৰে যেতিয়া আমি এখন আমাৰ আৱৰণ লাগিব অৰ্থাৎ মেমব্ৰেন লাগিব, সেই মেমব্ৰেনখনৰ ভিতৰত আৰু মেমব্ৰেনখন এনেকুৱা ধৰণৰ মেমব্ৰেন কিছুমান চিলেক্টিভ পাৰ্টিকুলছে তাৰ মাজেদি পাৰ হৈ যাব পাৰে, অৰ্থাৎ ছেমি পাৰ্মিয়েবল মেমব্ৰেনৰ নিচিনা বা অৰ্ধবৈধ আৱৰণৰ নিচিনা, কিন্তু তাৰ মাজেৰে কলয়ডিয়েল কণাবিলাক যাব নোৱাৰে, অৰ্থাৎ অশুদ্ধিবিলাক যাব পাৰিব কিন্তু কলয়ডিয়েল কণা আমাৰ যাব নোৱাৰে। আৰু তেনেকুৱা এখন মোনাত যেতিয়া আমি কলয়ডিয়েল পাৰ্টিকুলছ অৰ্থাৎ কলয়ডিয়েল পাৰ্টিকুলছ প্লাছ আমি ইম্পিউৰিটিজখিনি একেলগে লৈ লোৱা যাব বা থাকিবই তাত, তেতিয়া আমাৰ ইয়াৰ মাজেৰে এটা চলভেণ্ট যেতিয়া ফ্ল' কৰি দিয়া যাব, সেই মেমব্ৰেনটোৰ মাজেৰে আমাৰ চলভেণ্টৰ লগত অশুদ্ধবিলাক আঁতৰি যাব আৰু যিখন আমি মোনাত লৈছিলোঁ তাত সেই মোনাখনত আমাৰ কলয়ডিয়েল পাৰ্টিকুলখিনি ৰৈ যাব। আৰু এনেকুৱাকৈ আমি কি কৰিব পাৰিম, ডায়ালাইচিছ বা অপহৰণ পদ্ধতিৰ সহায়ত কলয়ডিয়েল কণাবিলাকক বিশুদ্ধ কৰিব পৰা যাব। এইবাৰ নেক্সট আমাৰ নাম্বাৰ আছে ইলেক্ট্ৰডায়ালাইচিছ অৰ্থাৎ বিদ্যুৎ অপহৰণ। এতিয়া আমাৰ যদি চোৱা যায় বিদ্যুৎ অপহৰণ প্ৰচেছটো কিহৰ বাবে কৰিব লগা হয়, এতিয়া সাধাৰণতে ডায়ালাইচিছ প্ৰচেছটো অতি মন্থৰ অৰ্থাৎ শ্ল'। গতিকে এই ডায়ালাইচিছ প্ৰচেছটো আমি যেতিয়া অলপ ফাষ্টাৰ কৰিব লগা হয় বা ফাষ্ট কৰিব লগা হয়, তাৰ বাবে আমি ইলেক্ট্ৰডায়ালাইচিছ প্ৰচেছটো ব্যৱহাৰ কৰিম। এতিয়া যদি চোৱা যায় ইলেক্ট্ৰডায়ালাইচিছ প্ৰচেছত আমাৰ কি কৰা যাব, আমাৰ ইয়াত ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰা যাব কলয়ডিয়েল পাৰ্টিকুলছবিলাকৰ ওপৰত। তাৰ ফলত আমি জানো কলয়ডিয়েল পাৰ্টিকুলছবিলাক আমাৰ চাৰ্জ পাৰ্টিকুলছ থাকে অৰ্থাৎ পজিটিভ বা নিগেটিভ থাকে। যেতিয়া আমি ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰিলে আমাৰ কলয়ডিয়েল পাৰ্টিকুলছবিলাক যদি আমাৰ নিগেটিভ চাৰ্জ হয়, তেতিয়া ইলেক্ট্ৰিক ফিল্ডৰ পজিটিভ হেডৰ ফালে আমাৰ এট্ৰাক্ট হ'ব আৰু আমাৰ যিখিনি আমাৰ ইম্পিউৰিটিজখিনি তাৰ অপজিট ইলেক্ট্ৰডৰ লগত আমাৰ স্থানান্তৰ হ'ব বা কনভাৰ্ট হ'ব। তাৰ ফলত আমাৰ দুটা পাৰ্ট পাম, এই দুটা আমাৰ দুই ধৰণৰ আমি ছাবষ্টেঞ্চ পাম। গতিকে তাৰ ফলত কি হ'ব, ছেপাৰেশ্যন এটা হ'ব আৰু তাৰ মাজেৰে যেতিয়া আমি চলভেণ্ট পাছ কৰি দিলে কি হ'ব, কলয়ডিয়েল পাৰ্টিকুলছবিলাক আমি পিয়ৰ ষ্টেটত পাই যাম আৰু ইম্পিউৰিটিজখিনি আমাৰ ছেমি পাৰ্মিয়েবল মেমব্ৰেন বা মেমব্ৰেনখনৰ মাজেৰে আৱৰণখনৰ মাজেৰে পাৰ হৈ যাব। গতিকে এইটো আমাৰ এটা ইলেক্ট্ৰডায়ালাইচিছ প্ৰচেছ। আৰু এটা কথা মনত ৰাখিবা, ইলেক্ট্ৰডায়ালাইচিছ প্ৰচেছটো কেৱল এপ্লিকেবল হ'ব আমাৰ ইলেক্ট্ৰলাইট কলয়ডিয়েল ছাবষ্টেঞ্চৰ ক্ষেত্ৰতে, অৰ্থাৎ কলয়ডিয়েল পাৰ্টিকুলবিলাক চাৰ্জ বেচিছ হ'ব লাগিব।